শক্তি উত্তোলনেৰে পাৰদৰ্শিতাৰ পৰিচয় দাঙি ধৰিছে চাবুৱাৰ আল্পনা দুৱৰা কোঁৱৰে। খেলৰ জৰিয়তে 40 বছৰ ঊৰ্ধৰ মহিলাগৰাকীয়ে উজলিছে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাত। মনত যদি অদম্য সাহস থাকে নিশ্চয়কৈ তেতিয়া নোৱাৰা কাম একোৱেই নাই, এই কথাকে প্ৰমাণ কৰি দেখুৱাব বিচাৰিছে ডিব্ৰুগড় জিলাৰ চাবুৱা চহৰৰ এগৰাকী মহিলাই। মহিলাগৰাকীৰ 2 সন্তানৰ মাতৃ, শক্তি উত্তোলনেৰে পাৰদৰ্শিতাৰ পৰিচয় দিছে ডিব্ৰুগড়ৰ আল্পনা দুৱৰা কোঁৱৰে। দৈনিক ঘৰখন আটোমটোকাৰিকৈ সজোৱাৰ পৰা পৰিচালনা কৰাৰ সমান্তৰালকৈ কৰি গৈছে শৰীৰ চৰ্চাৰ অনুশীলন। শেহতীয়াকৈ নেপালত অনুষ্ঠিত হোৱা আন্তঃৰাষ্ট্ৰীয় শক্তি উত্তোলন প্ৰতিযোগিতাত চাবুৱাৰ 40 বৰ্ষৰ এগৰাকী মহিলা আল্পনাই 69 কেজি শাখাত সোণৰ পদক জয়লাভ কৰি সমগ্ৰ জিলাখনৰ লগতে ৰাজ্যখনলৈ গৌৰৱ কঢ়িয়াই আনিলে। কেৱল নেপালতে নহয় অসমৰ লগতে দেশৰ বিভিন্ন স্থানত অনুষ্ঠিত হোৱা বিভিন্ন পৰ্যায়ৰ প্ৰতিযোগিতাসমূহত অংশগ্ৰহণ কৰি পদক লাভ কৰিবলৈ সক্ষম হৈছে শক্তি উত্তোলক খেলুৱৈ আল্পনা দুৱৰা কোঁৱৰে। দৈনিক আবেলি সময়ত 2 ঘণ্টাতকৈও অধিক সময় চাবুৱাস্থিত দেহ বিকাশ কেন্দ্ৰত অনুশীলন চলাই খেলুৱৈগৰাকীয়ে। এই ক্ষেত্ৰত ঘৰখনৰ পৰিয়ালৰ স্বামী পুত্ৰ সকলোৱে সহযোগিতা আগবঢ়াই আহিছে বুলি সাংবাদিকৰ সন্মুখত ব্যক্ত কৰিছে আল্পনাই। 2018 বৰ্ষৰ পৰা ধাৰাবাহিকভাৱে আল্পনাই শৰীৰৰ চৰ্চাৰ লগতে শক্তি উত্তোলনৰ অনুশীলন অব্যাহত ৰাখিছে। আল্পনাৰ ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় কেইবাটাও শিতানত ইতিমধ্যে পদক লাভ কৰি চবুৱাবাসী ৰাইজক গৌৰৱান্বিত কৰি তুলিছে। এতিয়া শক্তি উত্তোলক আল্পনা দুৱৰা কোঁৱৰে খেলৰ জৰিয়তে প্ৰমাণ দিছে যে পুৰুষৰ সমানে সমানে মহিলাই শক্তি উত্তোলনৰ দৰে শক্তিশালী খেল খেলি নিজৰ পৰিচয় দাঙি ধৰি সমাজত আগুৱাই যাব পাৰি। সেইটোতো আছেই বাৰু, অলপ যদি সহায় কৰিলে হ'লে। আমাৰ এতিয়া 40+ বা 40 ঘৰত সোমালে মানে মাষ্টাৰ্ছত ধৰে, সেই মানুহখিনি ধৰি লওক অন্ততঃ যদি চৰকাৰে সুবিধা কৰি দিয়ে তেতিয়াহ'লে আৰু আগুৱাই যাব। ইমান বয়সতো যদি আমি হাৰ মনা নাই, আমাক দেখি নতুন প্ৰজন্মও উৎসাহ পাব। ধৰি লওক ইমান বয়সতো যদি কষ্ট কৰিব পাৰে আমি কেলে নোৱাৰিম বুলি। বেয়া বস্তু খোৱাৰ পৰাতো অন্তত মুক্ত হ'ব জিমত গৈ ধৰি লওক শৰীৰ চৰ্চা কৰিলে মানে। হয়, নেপালত অনুষ্ঠিত হোৱা আন্তঃৰাষ্ট্ৰীয় শক্তি উত্তোলন প্ৰতিযোগিতাত আমাৰ চাবুৱাৰ এগৰাকী মহিলা আল্পনা দুৱৰা কোঁৱৰ আন্দিয়ে গ'ল্ড মেডেল অৰ্জন কৰিবলৈ সক্ষম হ'ল। গতিকে আমি তেখেতক চাবুৱা আঞ্চলিক ছাত্ৰ সন্থাই আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু তেওঁ সঁচাকৈ আজিৰ সমাজত নাৰীসকলৰ বাবে এক আদৰ্শ হিচাপে নিজকে স্থাপন কৰিবলৈ সক্ষম হৈছে, যে 40 বছৰ ঊৰ্ধৰ বয়সতো যে নাৰীয়ে যদি মনত ভাবি লয়, তেওঁ যদি কৰিম বুলি ভাবিও ঘৰৰ কাম কাজখিনি কৰাৰ উপৰিও যে কিবা এটা সময় উলিয়াই তেওঁ নিজক সময় দি অসমৰ লগতে সমগ্ৰ ভাৰতবৰ্ষৰ নাম উজ্বলাবলৈ সক্ষম হৈছে। গতিকে তেখেতে সঁচাকৈ আমাৰ সমাজৰ বাবে, আমাৰ মহিলাসকলৰ বাবে একোগৰাকী আদৰ্শ। গতিকে আমি তেওঁক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। পৰৱৰ্তী সময়তো তেওঁ যাতে আৰু আগলৈ আগুৱাই যায়, আৰু মেডেল আনিবলৈ সক্ষম হয়, আমি তাৰ বাবে তেখেতক শুভকামনা আৰু অভিনন্দন জনাইছোঁ। নিজৰ স্বাস্থ্যটোৰ কাৰণে সময় উলিয়াওঁ, মানে ক'ৰবাত যাবলগীয়া থাকিলেও মানে সন্ধ্যা সময়ত মোৰ নিজৰ মানে শৰীৰটোৰ কাৰণে মই এইখিনি কৰিবই লাগিব বুলি ভাবোঁ মানে। আৰু খেল মানে মই বহুতেই ভাল পাওঁ। খেল বুলি ক'লে মোক কোনোবাই যদি খঙো কয় নহয়, মোৰ মগজত নোসোমায়। মোৰ মানে অকল খেলখনৰ প্ৰতিয়ে মানে কোনো যিমান যি ক'লেও মানে মই সেইটো সময়ত মই একো নাভাবোঁ আৰু, অকল খেলখনৰ ওপৰতে মই ফ'কাছ কৰোঁ মানে। দুঘণ্টা 6 বজাত গ'লে মানে ধৰি লোৱা 7-8 বাজি যায়, কেতিয়াবা 7 বজাত গ'লে 9 বাজে।